এইয়া নতুন বস্তুটো কালি খুলিছিলোঁ, এইটো ভৰাই দিলোঁ। হেল্ল' গাইজ, গুড ইভিনিং। আৰু এতিয়া জানিছে আৰু ডিউটিৰ পৰা আহি মেলি অলপ ৰেষ্ট কৰিছোঁ, গা চা ধুই মেলি। আৰু আজি মনটো খুবেই ভাল লাগি আছে, কাৰণ জানেই মোৰ 3 মাহৰ আগতে মোৰ চেনেলটোত কপিৰাইট ষ্ট্ৰাইক এটা পৰিছিল। মই অলপ ভুল কৰিছিলোঁ, চ' সেই ষ্ট্ৰাইকটো আজি মোৰ চেনেলৰ পৰা আঁতৰি গৈছে। চ' সেইকাৰণে খুবেই মনটো ভাল লাগি আছে। অথনি কমচে কম 4টামান বজাত চাইছোঁ, তেতিয়া সেই ষ্ট্ৰাইকটো নাই। চ' খুবেই হেপ্পী, আৰু মই নেক্সট টাইম এনেকুৱা ভুল নকৰোঁ আৰু বেলেগৰ ভিডিঅ' এটা দি পাইছিলোঁ। কাৰণ প্ৰথমটো ইউটিউবত প্ৰথম সোমাই কেনেকৈ কি কৰিব লাগে নাজানো, কোনো শিকাই দিয়া মানুহ নাই। চ' নিজে চব কৰিছিলোঁ, সেইকাৰণে অলপ ভুল হৈ গৈছিলে প্ৰথমতে। আৰু জানেই মানুহ মাত্ৰেই ভুল বুলি, আৰু এইবিলাক হৈ যায় কেতিয়াবা। আৰু আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মানে ভিডিঅ'টো দিনতে বনাইছিলোঁ। আৰু কালি দেখিছিলেই যে আমাৰ যিটো এনুলাৰ, যিটো আমাৰ ৰক্ষা কৱচ বুলি কৰিছিলোঁ, সেইটো খুলি মেলি থৈ দিছিলোঁ, কিন্তু আজি লগাইছিলোঁ। আৰু সেই লগাওঁতে কেনেকৈনো কি লগাইছিলোঁ, চ' ভিডিঅ' কৰি থৈছোঁ আৰু কৰিছিলোঁ মানে চ' সেই ভিডিঅ'টো আছে, আপোনালোকে চাবচোন। কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু মোৰ যদি কালি কিবা ভুল হৈছে আপোনালোকে ক'ব, এইটো ভুল হৈছে, আঙুলিয়াই দেখাই দিব, তেতিয়াহে মই শুধৰণি কৰিব পাৰিম। গতিকে ভিডিঅ'টো চাওকচোন কেনেকুৱা পায়, আৰু কমেণ্ট কৰি জনাব দেই। আৰু চেনেলটো নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি দিব। কালি যিটো দেখাইছিলোঁ আপোনালোকক খোলোতে, সেইটো আজি লগাম। এইয়া ভিতৰত চাওকচোন, পূৰা চাফা কৰিছে, কাৰণ ইয়াতে হাইড্ৰলিক অইল সোমাই থাকিবতো, সেইকাৰণে ধূলি বালি লাগিলে চিলবিলাক আকৌ কাট খাই যাব। সেইকাৰণে আজি ধুনীয়াকৈ চাফা কৰি লৈছে ইয়াত তেলেৰে। আৰু যিটো আমি কৈছিলোঁ কালি আমাৰ অইলটো ৰক্ষা কৱচ বুলি, চ' সেইটো হৈছে এনলাৰ বিয়পি ইয়াৰ ভিতৰত সোমাই চাফা কৰিছে। চাই থাককচোন, আপোনালোকক দেখাই গৈ আছোঁ। চ' কেনেকৈ ফিট কৰে। আৰু এই নটকেইটা দেখিছেনে, এইকেইটা এলএন কি আছে ভিতৰত। চ' টাইট কৰিলে ভিতৰত ভৰাই পেলাই টাইট কৰিব লাগিব, দেখিছে। অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এইটো যিটো ইয়াৰ ভিতৰত সোমাই থাকিব, ইয়াত চিল লাগিব মানে, সেইকাৰণে ধুনীয়াকৈ চাফা কৰি ধুই লোৱা হৈছে। চিলকেইটা যাতে বালি লাগি কাট খাই নাযায়, লিকেজ নকৰে, সেইকাৰণে ধুনীয়াকৈ আমি ধুই মেলি লৈছোঁ। ইয়াত দেখিছে, অলপো এটাও বালি লাগি থাকিব নালাগিব মানে, সেইকাৰণে ধুনীয়াকৈ চাফা কৰা হৈছে। এইফালে লাগি আছে আমাৰ এডি চাপ, আৰু এইফালে লাগি আছে আমাৰ চিফ মেকানিক ছাৰ। চ' সকলোৱে মিলি লগাম আৰু চাই থাকক আপোনালোকে ভিডিঅ'টো। লাগি এইফালে দেখিছে, এই ৰঙা পাৰ্টটো যিটো একেবাৰে ওপৰত লাগিব, এইটো সোমাব, তাৰ ওপৰত থাকিব এইটো। চ' ইয়াতে চিল লাগিব, সেইকাৰণে আকৌ ইয়াতো চাফা কৰি লৈছোঁ আমি ধুনীয়াকৈ। চাই থাকিলে গম পাই যাব আপোনালোকে, তো চাই থাকক। কালি দেখাইছিলোঁ, এইটো এলিমেণ্ট বুলি কয়, নট এনিমেল। চ' এলিমেণ্ট। চ' এই পুৰণাটো ইয়াতে খুলি থৈছোঁ আমি, আৰু নতুনটো লগাম, আৰু নতুনটো আনি আছে। চ' চাই থাকক, এইটো চেঞ্জ কৰিম আমি। এইটো দেখিছে নহয়, এইটোৱে চেঞ্জ কৰিম আৰু। যিটো দেখাইছিলোঁ ক'লাকৈ এলিমেণ্ট বুলি কয়, চ' ইয়াৰ ভিতৰতে সোমাব। আৰু এইটো ইয়াৰ ভিতৰত থাকিব হাইড্ৰলিকৰ দ্বাৰা এইটো অপাৰেট কৰা হয়। চ' সেইকাৰণে চাফ কৰি লৈছিলোঁ। আপোনালোকে দেখিছিলেই, ল'ৰা এজন সোমাই আছিলে, চ' এইটোৱে চাফ কৰি আছিলোঁ আৰু আমি। আৰু যিবিলাক আমি চিল চেঞ্জ কৰিম, আৰু এয়া চিলবিলাক আমি লগাবলৈ ৰেডি কৰিছোঁ। আৰু এইবিলাক মানে মেকানিকেলৰ স্পেচিয়েলি কাম, মানে এইবিলাক জানিবই লাগিব, এইটো কামটো জানিবই লাগিব মানে। আৰু যিটো আমাৰ অইলটোৰ এটা ৰক্ষা কৱচ হয়, চ' এইটোৰ কাম মানে মেইন। আৰু ইয়াতে মানে গোটেই মেকানিক কেইজনেই আছে, চিফ মেকানিক দেখিছে। চ' সুমিয়াই আছোঁ। চ' মেকানিকৰ মানে স্পেচিয়েল জব বুলি ক'ব লাগিব, আৰু এইটো মেকানিক নহ'লে নহয়, আৰু থাকিবই লাগিব সকলো মানুহ থাকিলেও, আমি থাকিলেও মেকানিক এজন লাগিবই ইয়াতে। মেকানিকৰ মেইন কাম দেই। মেকানিক চাই লওক, যিসকলে মেকানিক হ'ম বুলি ভাবি আছে, তেওঁলোকে এইবিলাক জানিব লাগিব, শিকিব লাগিব।
আৰু আমি চিল টিল লগাই মেলি এতিয়া মেইন বস্তুটোৰ ভিতৰত এনলাটোৰ ভিতৰত ইয়াৰ এইটো চিষ্টেমটো লগাবলৈ গৈ আছোঁ চ' সেইকাৰণে আকৌ এবাৰ চাফ কৰি লৈছোঁ যাতে বালি লাগি ঘহনা খায় যাতে চিলবিলাক বেয়া হৈ নাযায় কাট খাই নাযায় সেইকাৰণে চফা কৰি মেলি এতিয়া ভৰাই দিম আৰু এইটো ক্ৰেনে হেং কৰি আছে আৰু পুৰা চেণ্টাৰ মিলাই লৈছোঁ কাৰণ চিলবিলাক যাতে তেৰা বেকা হৈ চিলবিলাক কাট খাই নাযায় সেইকাৰণে ধুনীয়াকৈ আমি চেণ্টাৰ মিলাই লৈ আমি ভৰাব লাগিব সেইকাৰণে মানে খুব সাৱধানে আমি ভৰাই আছোঁ যাতে চিলকেইটা বেয়া হৈ নাযায় কাট খাই নাযায় লাহে লাহে ভৰাব লাগিব এইয়া দেখিছে সোমাই গ'ল আৰু এইটো ধুনীয়াকৈ স্মুথলি সোমাইছে কিন্তু আৰু অলপ হেমাৰ মাৰিব লাগিব চ' অলপ দাং খাই আছে সেইকাৰণে অলপ চাইছোঁ আমি ক'ৰবাত তেৰা বেকা হৈ থকাত নাই পূৰা ধুনীয়াকৈ লাগিছেনে নাই সেইকাৰণে চাই লৈছোঁ ভালকৈ অলপ সোমোৱা নাই সেইকাৰণে অলপ হামাৰিং কৰি দিছোঁ আৰু এইয়া দেখিলে নহয় আপোনালোকে যিটো ৰাবাৰটো ইয়াৰ ওপৰত বহিব যিটোৰ নাম হৈছে এলিমেণ্ট চ' এইটো ধুনীয়াকৈ সমানকৈ বহাব লাগিব এইটো বহাওঁতে ইমান কষ্ট নাই বাৰু চ' ওপৰতে বহাইহে দিব লাগে এতিয়া আমাৰ লাষ্ট ফিনিচিং কামটো চলি আছে আৰু সকলো বস্তুবিলাক ভিতৰত ভৰাই দিলোঁ এতিয়া ওপৰত যিটো লাষ্ট ছেটিং এইটো সোমাব ওপৰৰ ঢাকনখন বুলি কৈছোঁ আৰু চ' চিল ইয়াত দেখিছে এলিমেণ্টৰ ওপৰত এইটো সোমাব আৰু বহিব ধুনীয়াকৈ এইটো বহাব লাগিব এইয়া দেখিছে নহয় কিমান ধুনীয়াকৈ মানে লেভেলত বহি গ'ল সমানকৈ বহি গ'ল চ' এনেকৈ চিষ্টেমটো আমি ছেটিং কৰি দিলোঁ আৰু এই ভিডিঅ'টো ইমানেই শ্বেয়াৰ কৰক যাতে যিসকলে মেকানিক পঢ়ি আছে তেওঁলোকে যাতে এইবোৰ কাম কৰিম বুলি
প্ৰয়োজন চ' শ্বেয়াৰ কৰিব আৰু নতুনকৈ আহিছে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব জয় আই অসম